Now exercise 5.2 question number 8. Question number 8, first I read this question to. A person invited 25 guests for a birthday party and fixed 120 rupees per guest as his expenditure. If for some reason the number of guests increases to 30, how much will he be able to expend per guest without disturbing his budget? So eজন মানুহ আসলে হে পাৰ্সন জনে কি কৰিছে নিজৰ বাৰ্থডে পাৰ্টিৰ কাৰণে ইনভাইট কৰিলে 25% কাৰণে 25% ইনভাইট কৰিলে আৰু তেখেতে নিজে ফিক্স কৰিলে যে তেখেতে 1%ত কিমান খৰচ কৰিব যেহেতু বাৰ্থডে পাৰ্টিত খোৱা বোৱা দিব হেবু খৰচ কৰিব যে 120 কে 1 গেষ্টত 120 কে খৰচ কৰিব তো 25 গেষ্টত আমাৰ কিমান কৰিব 3000 খৰচ কৰিব ঠিক আছে তো এতিয়া ইয়াত কৈছে if some reason the number of guests increases to 30 তো number of guests কিবা এটা কাৰণত কি হৈছে 25 জন তেখেতে ইনভাইট কৰিছিলে কিন্তু কিবা এটা কাৰণত কি হৈছে গেষ্ট বেছি আহিলে 30 জন গেষ্ট গুছি আহিলে how much will be able to expand per guest without disturbing his budget তো তেখেতৰ বাজেটটো কিমান আছিল 3000 তো 3000 ৰ কাৰণে এতিয়া কি হৈছে তেখেতে 30 জন 5 জন মানুহ বেছি হৈ গল বেছি হৈ যোৱাৰ লগে লগে সবকে তো খাবৰ দিবই লাগিব তো হে মানুহজনে কি কৰিলে per guestor যেটো এক্সপেন্ডিচাৰ আছিল হেতু 120 ৰ পৰা কি কৰিব লাগিব বঢ়াই দিব লাগিব নে কমাই দিব লাগিব ডেফিনেটলি তেতিয়াহে 3000 টু 3000 ৰ ভিতৰত হ'বগে তো এটো আমাৰ এটা ইনভাৰ্স ভেৰিয়েচন হৈ যাব ইয়াত চোৱা এটো আমি এনেকৈ লিখিব লাগিব আনসাৰটো let the person expend rupees x on each 30 guest তো এজন মানুহৰ কাৰণে কিমান rupees ইনভেস্ট কৰিব x rupees ইনভেস্ট কৰিব তো আমি চাৰ্টখন বনাইলো আমাৰ সুবিধা হ'ব তেতিয়া number of guest amount expend on each guest in rupees okay তো number of guest ফাৰ্ষ্টতে কিমান আছিল 25 তো 1 guestত কিমান খৰচ কৰিবৰ কথা আছিল 120 তো নেক্সট number of guest কিমান হৈ গল 30 হৈ গল তো কিমান এতিয়া এক্সপেন্ড কৰিব x এক্সপেন্ড কৰিব so number of guests increase so the person expend less amount on each guest without disturbing his budget তো person কি হৈ গৈছে guest কি হল increase হৈ গল তেতিয়া হলে definitely তেখেতে যেটো expend কৰিব হে amount কি কৰিব লাগিব decrease কৰি দিব লাগিব তো তেতিয়া এটো কি হৈ যাব আমাৰ এটা inverse variation হৈ যাব Therefore, it is a case of inverse variation. So, inverse variation at কি আছিলে x1 y1 x2 y2. So, 25 into 120 is equal to 30 into x. So, x equal to কি হ'ব এটো ইয়াত ডিভাইড হৈ যাব 25 into 120 by 30. So, eto ami calculation korile 0 0 cancel 3 4 are 12 25 into 400. Therefore, the person expend rupees 100 on each 30 guest okay eto amar final answer to